Hi friends, welcome to my YouTube channel SBA Factory বন্ধুসকল আমাৰ নতুন এটা ভিডিও লৈ আপোনালোক সকলোকে ওয়েলকাম জনাইছো আমাৰ চেনেল লৈ বন্ধুসকল প্ৰত্যেকটো ভিডিওৰ দৰে এই ভিডিওটো অসমীয়া সোশ্যাল মিডিয়াৰ এটা গুৰুত্বপূৰ্ণ আপডেট গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাই থাকিব আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে এটাই ৰিকুৱেষ্ট যদি আমাৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও আমাৰ চেনেলত আহিয়ে থাকে বলক আমি বেছি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰোঁ অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে বন্ধুসকল আপডেটটো হৈছে যে ইতিমধ্যে কৰোনাৰ কাৰণে HSLC আৰু HS উচ্চতৰ মাধ্যমিক যেটো পৰীক্ষা আছিল সেবাৰ যেটো কোৰ্স আছিল চৰকাৰে ইতিমধ্যে বাতিল কৰিছে আপোনালোক সকলোৱে জানে কিন্তু বন্ধুসকল এই বাতিল কৰা পৰীক্ষাক লৈ কেইটামান ফেসবুক পেজে আৰু কেইজনমান ফেসবুক দুষ্ট চক্ৰকাৰীয়ে যিখিনি ছাত্ৰ ছাত্ৰী আছিল সেই সকলক ট্ৰল দি কিছুমান ফেসবুকত কথা কৈ আছে আৰু সেইটোৰ ওপৰত ডিম্পু দাই আমাৰ মৰমৰ ডিম্পু দাই এটা ভিডিও বনাইছিল আৰু ভিডিওটোত সেই ট্ৰল দিয়া কেইজনৰ কি কৈছিলে আপোনালোকে ভিডিওটোৰ আগত দেখা পাব গতিকে আপোনালোকে প্ৰথমত ক্লিপটো চাই লওক চাই প্লাই কমেন্ট কৰিব সো আপোনালোকে ক্লিপটো প্ৰথমত চাওক ক্লিপটো দেখুৱাৰ আগত এটাই ৰিকুৱেষ্ট প্লিজ আপোনালোকে বহুতে ভিডিওবোৰ চাই যদি আপোনালোকে ডিম্পু দাক লাইক কৰে প্লিজ এই ভিডিওটোত এটা লাইক কৰি দিব আপোনালোকে সো আপোনালোকে প্ৰথমত ক্লিপটো চাই লওক ফেসবুকত মহা মক্কেল কেইজন মানৰ ষ্টেটাস পাই বা দুই এটা পেজেও কিছুমান কথা লিখি আছে এই কথাবিলাক পঢ়ি এই ভিডিওটো সৰু ভিডিও এটা বনাব চেষ্টা কৰিছো তেওঁলোকে এনেকৈ লিখি আছে যে আমি মেট্ৰিকত টানি টুনি থাৰ্ড ডিভিজনত পাছ কৰিলেও কিন্তু গোটেইকেইখনত পৰীক্ষা দি পাছ কৰিছো নিদিয়াকে নাই কৰা भाई साहब कुछ ज्यादा नहीं हो गया मतलब कुछ भी সৰু ইনচাল দি আছে আৰু বৰ্তমান যে পৰীক্ষা নহ'ল সেইটো লৈ পিনে বা দুই এটা পেজে এনেকৈ লিখি আছে মাক দেউতাকে বুজিব ল'ৰা ছোৱালী তুই মেট্ৰিক হাই ছেকেণ্ডাৰী দি ভাল ৰিজাল্ট কৰাৰ সোৱাদটো কেনেকুৱা কথাটো কেনেকৈ জানো না যিখিনি ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিয়ে ইমান ডাঙৰ ল'ৰা ছোৱালী নহয়তো সৰু ল'ৰা ছোৱালী জানে আৰু এইবাৰৰ ল'ৰা ছোৱালীখিনি যিখিনি কৰোণাৰ চক্ৰবেহুৰ মাজত সোমাই এই 2 বছৰৰ পৰা কি কি মানসিকভাৱে কেনে এটা অৱস্থাত আছে আপোনালোকে অনুমান কৰিছেনে হয় হ'ব নহয় হ'ব পঢ়িব নে নপঢ়িব একবাৰ পৰীক্ষা পোষ্টপন কৰিলে তাৰপিছত চিয়ৰিটি নাই যে পৰীক্ষা হ'ব নে নহয় আৰু শেষত গৈ চৰকাৰে এটা সিদ্ধান্ত ল'লে ওকে বন্ধুসকল আপোনালোকে ভিডিওটো চালে চাই কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু বয়জৰ কাৰণে প্ৰবলেম হ'ব পাৰে বন্ধুসকল মাইকডাল বেয়া হৈ গৈছে বৰ্তমান এই ভিডিওটো হেডফোন ডালৰে বনাইছো মাইকটো অৰ্ডাৰ কৰিছো আহালৈকে হেডফোনেৰে ভিডিওটো দিম বুলি ভাবিছিলো সো